हेलो फ्रेंड्स नमस्कार आज आको गुवाहाटी मोर सेंटर পৰা मोर तात बहुत दूर পৰা আৰু এটা পেশেন্ট কথা পাতিম জানিম সো হেল্ল নমস্কাৰ কি নাম বিতুপন বৰা ওকে কৰ পৰা আহিছে মই গোলাঘাট বৰপথাৰ পৰা আহিছে গোলাঘাট বৰপথাৰ হয় ওকে সো কি কাৰণত আহা হলে কাৰণটো কক মই আপোনাৰ বিকটো বহু দিন হলে আপোনাৰ ফাগুন মাহৰ পৰা বিকটো যোৱা ফাগুন মাহৰ পৰা বিকটো লৈ আছিল তে ফাগুন হুমালে এবছৰ মানে হ'বগে আৰু তে বিকটো আপোনাৰ ডিমাপুৰত ঠিক কৰিছিল হোৱা নাই ভাল হোৱা নাই ডিব্ৰুগড় গলো ডিব্ৰুগড়টো ভাল নহল আপোনাৰ ফেসবুকত পালো আপোনাৰ ফেসবুকত চাই কন্টাক্ট কৰিলো কন্টাক্ট কৰি আপোনাৰ ওচৰত আহিছিল এতিয়া আজি কেই দিন হল আপোনাৰ ইয়াতে কৰোতে মোৰ ইয়াত আজি এটি 6 দিন হৈছে 6 দিন হৈছে 6 দিনৰ পৰা কৰি আছো বৰ্তমান কি ৰিজাল্ট কেনেকুৱা এইবিলাক পিছত কথা পাতিম আগত আমি সেশন স্টাৰ্ট কৰিম 2-3টা 4টা ক্লিপস আপোনাক দেখাম আশা কৰো ভাল লাগিব এন্ড আপুনি শেয়াৰ কৰক অসম জনতাক প্ৰচাৰ কৰক সবে গম পাব লাগে মাইনৰ পেনত কেতিয়াও মানে খদা এইটোৱে চেষ্টা কৰিব লাগে যে বিনা ইনজেকশনত বা বিনা সাৰ্জাৰীতে ভাল হ'বলে ঠিলা loose loose আজি আপনি গা পুরো টাইট কৰি আছে কিন্তু আজি পুরো টাইট কৰিছে ঢেলা লুজ ৰব লম্বা শ্বাস আৰু আগতে ঠিকই আছে আগতকে কি ঠিক আছে আমাৰ ফ্ৰেন্ডছক কক যিমানটো মেসেজ কৰি আছিল বিকটো সেই বিকখিনি যথেষ্ট মানে সম্পূৰ্ণ 100% শেষ হ'ল বহুত আৰাম পালো পেইন কিলাৰ পৰা আৰাম না বিনা পেইন কিলাৰ পৰা আৰাম তেনে টেবলেট নোখোৱাকৈ আৰাম পাইছে বেলেগ বিনা টেবলেটত ভাল পাইছে ঠিক আগতকে বেজি টেবলেট পুচিং যিবিলাক কৰি খাই আছিলোঁ দৰখিনি মেডিচিন সেইখিনি খাই যিমানটো আৰাম পাইছিলোঁ তাতোতকৈ ইয়াত মানে 100% वाह ग्रेट খুব ভাল খবৰ আৰু এই খবৰটো আপোনালোকে পাইছে তো যিমান হয় ভিডিওটো শেয়াৰ কৰক বাৰে কৈ আছো শেয়াৰ কৰা কাৰণ এটোৱে যে সবে বিক্ৰৰ পৰা মুক্ত হওক ৰাইট হয় না আমাৰ অসম জনতাক কি মেছেজ দিবা আপুনি কক ইয়ালৈ আহক যিখিনি ককাল বিষ বা ভৰিৰ বিষ ডিঙিৰ বিষ যিখিনি হৈ আছে মানে মেডিচিন নোখোৱাকৈ ইয়াত ধুনীয়াকৈ চিকিৎসা লৈ যাব পাৰিব আৰু 100% ঠিক হ'ব ইয়াতে যেনেধৰণে মই মোৰ জিনজিননি আছিলে থিয় হ'ব পৰা নাছিলোঁ সেইখিনি মই ভাল পালোঁ বাকি এতিয়া বিষ বুলি নাই আৰু শেষ এই ভিডিওটো যদি ফেসবুকত চাই আছে ফলো কৰিব এন্ড ইউটিউবত চাই আছে সাবস্ক্রাইব কৰিব এন্ড যদি ইনষ্টাগ্ৰামত চাই আছে তেনে হলেও ফলো কৰিব সো নেক্সট ভিডিওত যোনটো মই আপলোড কৰিম হেতু পাবলৈ আপুনি ফলো বা সাবস্ক্রাইব কৰিব লাগিব সো আশা কৰো নেক্সট ভিডিওত লগ পাম তেতিয়ালৈকে বাই বাই আৰু আপুনি এনে কৰি দিব লাগে